শুনিছনে অসমীয়া জাতি মাটি ভেটি কথাতে হলো বলিয়া কাগজতে আচুৰিলো নিজৰ এই ভাৱনা দুনিয়াৰ শীতল যুঁজে কৰিলে মোকৈ পগলা এই যুগৰ সংগ্ৰামৰ নিশব্দ ধুমুহা ধ্বংস কৰিলে মোৰ জাতিৰ মনৰ ভাৱনা নিসংগ এই জয়াল পৃথিৱীত আকুলিত কৰোণ আত্মাৰ বিননিত ভিন্ন আমাৰ সমাজ জীৱন ধনী দুখীয়াৰ জীৱন যাপন সত্যৰ অসত্যৰ মহামিলন অনুৰাগী দুৰাচাৰী একেই জীৱন চুৰ ডকা বাজৰ একেই যায় সকলোৱে চাইছে ঈশ্বৰলৈ মাত সকলোৰ বাবে এটাই সঁচা গলত দেখিছো জাতিৰে মোৰ গামোচাই কৰে সবা শুৱনি ইয়াতে লাগি আছে শ্বহীদৰ তেজৰ চিটিকনি নকৰিবি অপমান ভৰিৰে তই গছকি শ্বহীদে চিঞৰে কুলি খোৱা তেজ মুচি এই গামোচাত নিদিবি এন্ধাৰৰ আচুৰ গামোচাৰ গাঁঠিত আছে হাজাৰ হাতীৰ জোৰ এই শক্তিৰে বিদেশীক ৰুধিম কৰিছো পণ মই শৰাই ঘাটৰ ৰণযুঁজি আমাৰ সমাজ জীৱন ধনী দুখীয়া জীৱন যাপন সত্য